কেমেৰাৰ সন্মুখতেই এনেদৰে উচপি উঠিছে এই সকল বৰ্ণাট্যয়ে। সকলো গ'ল, একো নাই, মুঠতে কাপ গা কাপানি আছে, গৰু গ'ল, ছাগলী গ'ল, ঘৰটো পাঁচটা গ'ল। মাজুলীৰ এক দুখ লগা দৃশ্য এয়া। বানত সৰ্বশ্ৰান্ত হৈ এনেদৰে উচুপি উঠিল দুৰ্ভগীয়া এই সকল লোক। মাজুলীৰ প্ৰলয়ংকাৰী বানৰ দৃশ্য আৰু এওঁলোকৰ মন্তব্য শুনি আপুনি হয়তো অনুমান কৰিব পাৰিছে যে কিমান হৃদয় বিদাৰক হৈ পৰিছে বানাক্ৰান্তৰ অৱস্থা। ছোৱালীকেইজনী ক'ত ৰাখিম, আমি ক'ত থাকিম, কি খাম, কি পিন্ধিম, চকুৰ পলকতে সকলো শেষ হৈ গ'ল। হৃদয়স্পৰ্শী বহু কথাকৈ এনেদৰে শোকত ভাগি পৰিল মাজুলীৰ বানাক্ৰান্ত। কিন্তু কাৰ ভুলৰ কাৰণে সৰ্বশ্ৰান্ত হ'বলগীয়া হ'ল এওঁলোক? ঠিকাদাৰে আমাৰ তেজ খালে, কোনোমতেহে আমি নিজৰ প্ৰাণ বচাব পাৰিলোঁ। থোকা থুকি মাতেৰে আৰু বহু নিৰ্মম সত্যকৈ গ'ল বানাক্ৰান্ত ৰাইজে। সকলো গ'ল, একো নাই, মুঠতে কাপ গা কাপানি আছে, গৰু গ'ল, ছাগলী গ'ল, ঘৰটো পাঁচটা গ'ল, এখন স্কুল গৈছে মুখৰ আগত, আৰু সবস্থা একো নাই, মুঠতে যেনে তেনে পৰিয়ালটো বচাইছোঁ, সৰু নাই, একো নাই, থাকিবলৈ ভূমি নাই, পিন্ধিবলৈ কাপোৰ নাই, ভাতকেইটা এতিয়া দুপৰীয়া বনাই খাবলৈ কাহিনী বেদি নাই, একো নাইকিয়া হৈ আছে, চাউল পাত দিলে কিন্তু বনাই খাবলৈ কাহিনী বেদি মোক এতিয়া ক'ত ৰাখিছে ঘৰ, লোকলোকৰ ঘৰত ৰাখিছোঁ আৰু ছোৱালীকেইজনী। ইফালে কাৰ ভুলৰ বাবে কমলাবাৰী গোৱালগাঁও সংযোগী মথাউৰি ভাঙিবলৈ পালে, সেই সন্দৰ্ভত তদন্তৰ দাবী তুলিলে বিভিন্ন দল সংগঠনেও। সমগ্ৰ মাজুলীত ঘটনাটো ঘটিবলৈ পাইছে জল সম্পদ বিভাগৰ হেমাহি আৰু তেওঁলোকৰ কৰ্মকাণ্ড জ্ঞানহীন মানে কৰ্মৰ কাৰণে। বিশেষকৈ এই মথাউৰিসমূহ যদি আজি তিনি চাৰি মাহ আগত তেওঁলোকে চফা চিকুণ কৰি স্পৰ্শকাতৰ অঞ্চলসমূহ যদি তেওঁলোকে নিৰ্মাণ কৰিলেহেঁতেন আজি মাজুলী তেনেধৰণৰ দুৰ্ভোগ ভুগিবলগীয়া নহয়, ঘৰ মাটি হেৰুৱাই মানুহে চকুত টুকিবলগীয়া এটা পৰিৱেশৰ সৃষ্টি নহয়। কিন্তু সেইটোকে নকৰি জল সম্পদ বিভাগৰ বিষয়া কৰ্মচাৰীয়ে মইবৰভাৱে এ চি ৰুমত সোমাই থাকি তেওঁলোকে মাজুলীৰ জল সম্পদ বিভাগ চলাই আছে। গতিকে আমি গৰিহণা দিছোঁ সেইসকলক, কাৰণ সেইসকল বাহিৰৰ পৰা ইয়াত চাকৰি কৰি আছে, তেওঁলোকে মাজুলী মানুহৰ মৰ্মবেদনা উপলব্ধি কৰিব নোৱাৰে। খৰালি সময়ত তেওঁলোকে কোনো ধৰণৰ এই যিটো মাথালি সবলীকৰণ কৰিব লাগে, মাথালি সবলীকৰণ কৰাৰ তেওঁলোকৰ ব্যৱস্থা নাই। এম এন আৰ নামত তেওঁলোকে কোটি কোটি টকা প্ৰত্যেক বছৰে ইয়াত ব্যয় কৰা দেখাই পেলাই তেওঁলোকে খাই আছে, লুটিপুটি খাই আছে। এই এম এন আৰ নামত যে কোটি কোটি টকা প্ৰত্যেক বছৰে যে তেওঁলোকে লুটিপুটি খাই আছে, ইয়াৰ এটা উচ্চ তদন্ত হ'ব লাগে। অন্যহাতে পৰিস্থিতিৰ বুজ ল'বলৈ বানাক্ৰান্তৰ মাজত উপস্থিত হ'ল সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী। বানে চিগা জুগুনিধাৰী মথাউৰি পৰিদৰ্শন কৰি সত্ৰাধিকাৰ পীতাম্বৰ দেৱগোস্বামীয়ে ক'লে, সময় থাকোঁতে ব্যৱস্থা নল'লে নিচিহ্ন হ'ব মাজুলী, আৰু মাজুলী নিচিহ্ন হ'লেই দিক বিদিক হেৰুৱাবলগীয়া হ'ব অসমীয়া কৃষ্টি সংস্কৃতিয়ে। মাজুলীখনৰ যিটো ঐতিহ্য, এইটো গোটেই অসমীয়া জাতি সংস্কৃতিক প্ৰতিনিধিত্ব কৰাৰ কথা ইয়াত জড়িত হৈ আছে। অকল আউনীআটি সত্ৰই নহয়, অৱশ্যে তাৰ ভিতৰত আউনীআটি সত্ৰ অন্যতম। আমাৰ কাৰণে ভাবুকি আহিছে, আমি ভয় খাইছোঁ সঁচা, কিন্তু গোটেই মাজুলীখনৰ কথাই আমি ভাবিব লাগিব, কাৰণ যিখন মাজুলীয়ে গোটেই অসমক প্ৰতিনিধিত্ব কৰে। চৰকাৰে কৰিছে নাই কৰা বুলি আমি নকওঁ, কিন্তু যিটো সময়ত যিধৰণে ইয়াত পদক্ষেপ ল'ব লাগে সেইটোত ক'ৰবাত বিভাগীয়ভাৱে গাফিলতি হৈছে। গতিকে এতিয়াই যদি ব্ৰুজ মাৰি জিঅ' বেগ দি তাক প্ৰতিৰোধ নকৰে, এই 100 মিটাৰ ঠাইত 300 মিটাৰ হোৱাৰ সম্ভাৱনা থাকিব, আৰু যিটোৱে গোটেই আমাৰ এই অঞ্চলটোক এটা ডাঙৰ মানে ভাবুকি প্ৰদান কৰিব। ইতিমধ্যে কৰিছে, আমি আকৌ পুনৰ কৈছোঁ, য'তেই যিমান সুৰক্ষা নিদিয়ক মাজুলী নিশ্চিন্ন হোৱা মানেই অসমীয়া সংস্কৃতি দিক বিদিক নাইকিয়া হৈ যাব।
বানাক্রান্তর মাজত উপস্থিত হয়ে ব্যবস্থা গ্রহণের আশ্বাস দিছে মন্ত্রী বিধায়কেও। কিন্তু মন্ত্রী বিধায়কর এই আশ্বাসেও যেন আশ্বস্ত করব নাই সর্বশ্রান্ত হওয়া বানাক্রান্ত সকলক। মাজুলীর পৰা ভাস্কর বৰা আৰু সঞ্জীৱ শইকীয়াৰ ৰিপৰ্ট, প্ৰথম খবৰ।